সেকেন্ড, ওকে, এবার কি হল? হ্যাঁ ওকে, এবার কি হল যে আমার যিখিনি সাইন্টিস্ট আছে সেই সাইন্টিস্টখিনিয়ে, ওকে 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 ঠিক আছে, সাইন্টিস্ট মানে যিখিনি জিওলজিষ্ট আছে সেই জিওলজিষ্টখিনিয়ে এটা ভলকেনো উদ্ধাৰ কৰিলে মানে, আৰু সেই ভলকেনোটো কোৱা হৈছে যে পৃথিৱীত তেনেকুৱা ভলকেনো কেতিয়াও পোৱা নাই হ'ল। কিয়? তাৰ কাৰণটো হৈছে যে সেই ভলকেনোটো যিখন ওচেন চাৰ্ফেচ আছে সেই ওচেন চাৰ্ফেচৰো তলত আছে হ'ল। যিখন মানে এনেই কি থাকে যে আপোনালোকে জানে যে এইখন ধৰক সাগৰ ন, ধৰক এখন সাগৰ আছে, এইখিনি পানী আৰু ইয়াৰ তলত এখন চাৰ্ফেচ, এতিয়া ইয়াত থাকি যায় মানে, ইয়াত কি হয় যে ইয়াত আমি কি দেখোঁ যে ভলকেনো দেখোঁ মানে, ইয়াত ভলকেনো দেখাটো ইমান ডাঙৰ কথা নহয়, বুজি পালোঁ? এতিয়া কথাটো হ'ল যে এই যিটো ভলকেনো ওলাইছে, এই মানে যিটো ভলকেনো ৰিচেণ্টলি ডিস্কভাৰ হৈছে, এই ভলকেনোটো অলম'ষ্ট আৰ্থৰ ভিতৰত সোমাই আছে হ'ল। আৰু এই ভলকেনোটো ক'ত পোৱা গৈছে জানানে? কিয় ইম্পৰ্টেণ্ট? ইয়াক পোৱা গৈছে আৰ্থৰ চবতকৈ ডিপেষ্ট পইণ্টত, চিৰ আৰ্টিক চিৰ মানে চবতকৈ যিটো ডিপেষ্ট পইণ্ট, সেই ডিপেষ্ট পইণ্টত পোৱা গৈছে, এইখন হৈছে বেৰেণ্ট চি। আপোনালোকে ক'বনে বেৰেণ্ট চি ক'ত আছে? হুৱেৰ ইজ বেৰেণ্ট চি? ক'ত আছে বেৰেণ্ট চি? নাজানো, আন্দামান নেকি? আন্দামান নিকোবৰ? বেৰেণ্ট, বেৰেণ্ট, মই বহুত বেয়াকৈ লিখিছোঁ স্পেলিংটো, বি এ আৰ ই এন টি এছ, বেৰেণ্ট চি। ক'ত আছে? আৰ্কটিক অ'চেনত আছে, সেইটো মই কৈয়ে দিছোঁ বাৰু আৰ্কটিক অ'চেনত আছে বুলি। আপোনালোকে যে এই হেৰি নৰ্ডিক কাণ্ট্ৰিকেইখন দেখে, এইফালে ফিনলেণ্ড, ফিনলেণ্ড আছে এনেকৈ, এইখনত নৰৱে আছে হ'ল, ছুইডেন আছে এইফালে এনেকৈ, ছুইডেন আছে, এইকণত ৰাছিয়া আছে, ইয়াৰ লগত এনেকৈ লগ হৈ ৰাছিয়া আছে, সেই কাণ্ট্ৰিকেইখনৰ লগত ওপৰত মানে এই স্কেণ্ডিনেভিয়ান কাণ্ট্ৰিকেইখনৰ লগত, এইখিনিত আছে ৰাছিয়া, এইখিনিত আছে নৰৱে, ফিনলেণ্ড, ছুইডেন, এই কাণ্ট্ৰিকেইখনৰ লগত এইকণতে কি আছে, এই বেৰেণ্ট চি আছে, বুজি পালোঁ? চ' এইবাৰ আগৰবাৰ যেনেকৈ মানে দুবছৰ আগত যেনেকৈ নৰ্থ চি ওপৰত কুৱেশ্যন আহিছিলে, চ' এইবাৰ বেৰেণ্ট চি চবতকৈ ইম্পৰ্টেণ্ট, কাৰণ এইবাৰ কোৱা হৈছে যে ই ক'ত আছে, যে এই সাগৰখনৰ যিটো ডিপেষ্ট পইণ্ট 600 মিটাৰ, সেই 600 মিটাৰ তলত আছে মানে, ইয়াৰ লোকেশ্যনটো কৈ গৈছে বিয়াৰ আইলেণ্ড ট্ৰেন্স। যদি আপোনালোকক সোধে যে বিয়াৰ আইলেণ্ড ট্ৰেন্স ক'ত আছে, চ' আপোনালোকে ক'ব যে এই লোকেশ্যনটো, বুজি পাইছোঁ? চ' এই মেপ যেতিয়া পঢ়িব আপোনালোকে, মেপ পঢ়োঁতে বা মেপিঙৰ বস্তু পঢ়োঁতে সদায় কাৰেণ্ট এফেয়াৰৰ বস্তুবোৰ ৰিলেট কৰি পঢ়িব হ'ল। এই যিখন চি, এই চিখনত, এই যিখন বেৰেণ্ট চি, এই বেৰেণ্ট চিখনত এটা খুব ইম্পৰ্টেণ্ট বস্তু আছে, সেই বস্তুটো আপোনালোকে লিখি ল'ব, সেইটো আছে যে বেৰেণ্ট চিখনে, বেৰেণ্ট চিখনৰ তলত কি আছে, কাৰাচি আছে, কাৰাচি আছে, আৰু কাৰাচি আৰু বেৰেণ্ট চিৰ মাজত, এইফালে কাৰাচি এইফালে বেৰেণ্ট চি, ইয়াৰ মাজৰ যিটো পৰ্চন, এই ইয়াৰ মাজত আছে দুটা বস্তু আছে, কাৰা ষ্ট্ৰেইট, কাৰা ষ্ট্ৰেইট এণ্ড নোভায়া আৰ্কিপেলেগো, নোভায়া আৰ্কিপেলেগো, আৰ্কিপেলেগো মানে যে আইলেণ্ডৰ কিছুমান পাৰ্ট, সৰু সৰু আইলেণ্ডৰ কিছুমান পাৰ্ট। চ' আমি এতিয়া কি কি শিকিলোঁ, যে ভলকেনোটোৰ কথা ইমান ইম্পৰ্টেণ্ট নহয়, ভলকেনোটো ইউনিক ভলকেনো হৈছে, তাৰ কিবা এটা নাম দিছে, সেইটো আমাক নালাগে। ক'ত ডিস্কভাৰ হৈছে? বেৰেণ্ট চিত ডিস্কভাৰ হৈছে। বেৰেণ্ট চি চাৰিওফালে কি কি আছে? এই গোটেই বস্তুবোৰ আছে, এই নৰৱে, ফিনলেণ্ড, ছুইডেণ্ড, ছুইডেন আৰু ৰাছিয়া, অ'কে। তাৰ তলত কাৰাচি আছে, আৰু কাৰাচি আৰু বেৰেণ্ট চিৰ মাজত কি আছে? কাৰা ষ্ট্ৰেইট এণ্ড
নোভায়া আর্কিপেলেগো, বুঝি পালো? এই বেৰেনচিখন যে, এই বেৰেনচিখন দুটা ভাগত ভাগ কৰিছে, এই বেৰেনচিখন ইউৰোপত দুটা ভাগত ভাগ কৰিছে, এখিনি হৈছে হোৱাইট চি আৰু এখন হৈছে পেট্ৰোৰাচি, পেট্ৰোৰাচি। চ' বেৰেনচিখন দুখন সাগৰত ভাগ কৰিছে, কি কি? এখন হৈছে হোৱাইট চি আৰু এখন হৈছে পেট্ৰোৰাচি, বুজি পালোনে? চ' এইকেইটা কথা আপোনালোকে আজি কি কৰিব, যে এই লোকেশ্যনকেইটা যে মই ক'লোঁ, এই লোকেশ্যনখিনি আপোনালোকে লিখি যাওক, আৰু আজি গৈ আপোনালোকৰ যিখন এটলাছ অক্সফৰ্ডৰ আছে বা যি আছে, যিহৰে এটলাছ আছে, তাত গৈ পেলাই মাৰ্ক মাৰ্ক কৰিবলৈ। যদি কাৰোবাৰ নাই, কাইলৈ গৈ দোকানৰ পৰা কিনি আনিবচোন, এটলাছ নহ'লে বহুত দিগদাৰ হয়, পাছ কৰিবলৈ মানে এক্সাম পাছ কৰিবলৈ দিগদাৰ হৈ যাব যদি আপোনালোকৰ এটলাছ নাথাকে। হ'ল, এতিয়া আৰু এটা জেগাৰ কথা পঢ়াওঁ, আপোনালোকে পাৱাৰ প্লাণ্ট পঢ়িব লাগিব। অলৰেডি আপোনালোকে গম পায় যে এ পি এছ চিয়ে পাৱাৰ প্লাণ্ট বা হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্টৰ ওপৰত কুৱেশ্যন সোধে, চব পঢ়িব নালাগে। এইবাৰ চব গোটেই বছৰটোত চবতকৈ ইম্পৰ্টেণ্ট যিটো পাৱাৰ প্ৰজেক্ট নিউজত আছে ন, সেইটো হৈছে শান পাউজাৰ পাৱাৰ প্ৰজেক্ট। কোনোবাই ক'বনে এইটো ক'ত আছে? শানান মানে পাৱাৰ প্ৰজেক্ট ক'ত আছে, কোনোবাই ক'ব? হিমাচল নেকি? অঁ, এই যিটো পাৱাৰ প্ৰজেক্ট, এইটো আছে হিমাচলত। এতিয়া জেংটো কি হ'ল জানে? জেংটো হ'ল যে এই যিটো লোকেশ্যন, এই হিমাচলৰ এই যিটো লোকেশ্যন, এশ বছৰ আগতে হিমাচলৰ ৰজাই পাঞ্জাৱক সেইটো লীজত দি দিছিলে, মানে পাঞ্জাৱক সেই জেগাটো লীজত দি দিছিলে। পিছত তাতে এই পাৱাৰ প্লাণ্টটো বনালে, কিবাকিবি ডেভেলপমেণ্ট হ'ল। হ'ল, সেইটো ব্ৰিটিছ এৰা দিনৰ কথা। চ' তাত ডেভেলপমেণ্ট হ'ল। এতিয়া প্ৰব্লেম হ'ল যে কিমান দিনৰ কাৰণে লীজত দিছিলে? এশ বছৰৰ কাৰণে, হাণ্ড্ৰেড ইয়াৰ্ছ। আৰু 2024ত ইয়াৰ এশ বছৰ হ'ব, মানে মানে এতিয়া বৰ্তমান কিমান চলি আছে? বৰ্তমান 99 ইয়াৰ্ছ চলি আছে, বুজি পালোনে? চ' এতিয়া পাঞ্জাৱ আৰু হিমাচলৰ মাজত এইটো খোৱা কামত লাগিছে যে এইটো কোনে ল'ব। এতিয়া এইটো লৈ আছে কোনে? পাঞ্জাৱে, মানে। চ' এতিয়া পাঞ্জাৱক এই জেগাটো দিয়া আছিলে নহয় লীজত। চ' পাঞ্জাৱে এতিয়া এই প্ৰজেক্টটো ইউজ কৰে, কাৰ ক'ত আছে? এইটো আছে হিমাচলত। এতিয়া হিমাচলে কৈছে যে এশ বছৰ হৈ গ'ল, এই মাৰ্চত নে কেতিয়া এশ বছৰ হ'ব, চ' আপোনালোকে এইটো এতিয়া আমাক দি দিব লাগিব, বুজি পালোনে? চ' এই কথাটো খুব ইম্পৰ্টেণ্ট হয় যে এই প্ৰজেক্টটো আছে হিমাচলত, কিন্তু এইটো ইউজ কৰিছে পাঞ্জাৱে। হ'ল, ইয়াৰ গোটেই হিষ্ট্ৰীটো দৰকাৰ নাই, ইয়াত মানে হিষ্ট্ৰী এটা আছে যে মহাৰাজা যোগিন্দৰ সিং আছিলে, যোগিন্দৰ সিঙে মণ্ডি নামৰ এখন ডিষ্ট্ৰিকত ৰুল কৰিছিলে হিমাচলত। সেই মণ্ডি ডিষ্ট্ৰিকত, মানে মণ্ডি ডিষ্ট্ৰিকৰ এটা পাৰ্ট তেওঁ পাঞ্জাৱৰ যিজন ৰুলাৰ আছিলে তেওঁক দি দিলে, সেই কিবাকিবি কথা। এতিয়া এই পাৱাৰ প্ৰজেক্টটো আপোনালোকে লোকেশ্যনটো গম পালে, এই লোকেশ্যন, এই পাৱাৰ প্ৰজেক্টটোৰ চবতকৈ ইম্পৰ্টেণ্ট কথাটো কি জানেনে? এইখন এই কোনখন ৰিভাৰৰ ওপৰত আছে? ই আছে উহল ৰিভাৰৰ ওপৰত, ইউ এইচ এল ৰিভাৰৰ ওপৰত এই প্ৰজেক্টটো আছে, ইউ এইচ এল ৰিভাৰ, উহল। অ'কে, এই উহল ৰিভাৰখন কি হয়? উহল ৰিভাৰখন হৈছে, আপোনালোকে ব্যাস ৰিভাৰৰ নাম শুনিছেনে? ব্যাস, এই ব্যাস ৰিভাৰৰ এখন ট্ৰিবিউটেৰী। ইণ্ডাছৰ লেফ্ট বেংক ট্ৰিবিউটেৰী কি কি আছিলে? লেফ্ট বেংক আৰু ৰাইট বেংক, প্ৰথমতে এইকেইখন কওঁ, চিনাব ৰবি। নৰ্থ বা চাউথ হ'লে কওক, কোনোবাই ক'ব নৰ্থ বা চাউথ হ'লে? ঝিলাম, চিনাব ৰবি, ব্যাস, সতলুজ। প্ৰথমতে ইণ্ডাছখন আছে ওপৰত, হ'ল ঝিলাম, চিনাব ৰবি, ব্যাস, সতলুজ। অ'কে, নৰ্থ বা চাউথ হ'লে, এইখন লেফ্ট বেংক নে ৰাইট বেংক? লেফ্ট বেংক, এইকেইখন হৈছে লেফ্ট বেংক, হ'ল লেফ্ট বেংক। এইখন মেইনলি ইণ্ডাছৰ, ইণ্ডাছৰ কেইখনমান ৰাইট বেংক ট্ৰিবিউটেৰী কোনোবাই ক'বনে? দুখনমান ৰাইট বেংক ট্ৰিবিউটেৰী, গিলগিট আহিব নেকি? গিলগিট আৰু কাবুল,
কাবুৰ আৰু জাস্কৰ হিন্দন তো এইকেইখন হৈছে ইম্পৰ্টেণ্ট ৰাইট বেংক ট্ৰিবিউটৰি অফ ইণ্ডাছ অ'কে মনত থাকিব এতিয়া মই কৈ আছিলোঁ এই যে ব্যাছ ব্যাছৰ এখন প্ৰাইমেৰী ট্ৰিবিউটৰি হৈছে উহুল ৰিভাৰ আৰু সেই উহুল ৰিভাৰৰ ওপৰতে কি আছে এই উহুল ৰিভাৰৰ ওপৰতে এই প্ৰজেক্টটো বনিছে ই ক'ৰ পৰা ওলাইছে জানেনে থাম্বছৰ গ্লেচিয়াৰৰ পৰা ওলাইছে থাম্বছৰ গ্লেচিয়াৰৰ পৰা ওলাইছে হিমালয় বছ এইখিনিলৈকে জানিলে হ'ব তাতকৈ আৰু জানিব নালাগে বুজি পাইছোঁ এতিয়া আপোনালোকে আপোনালোকে ৰিভাৰৰ ৰিভাৰখনৰ গ্লেচিয়াৰটোৰ নামটো কি আছিলে ছাৰ থাম্বছন গ্লেচিয়াৰ থাম্বছৰ গ্লেচিয়াৰ থাম্বছৰ টি এইচ এ এম এছ এ আৰ থাম্বছৰ গ্লেচিয়াৰ গ্লেচিয়াৰৰ পৰা এই ৰিভাৰখন ওলাইছে এতিয়া এই বছৰ চবতকৈ বেছি নিউজত থকা যিটো চাইক্লোন সেই চাইক্লোনটোৰ নাম হৈছে চাইক্লোন বিপৰ্যয় পি এ আৰ হ'ব বিপৰ্যয় অ'কে এতিয়া প্ৰতি বছৰে এটা বা দুটা চাইক্লোন খুব বেছিকৈ নিউজত থাকে আহেতো চাৰি পাঁচটা ছটাও আহি যায় কিন্তু যোনকেইটা খুব বেছিকৈ নিউজত থাকে সেইকেইটা আমি খুব ভালকৈ পঢ়িব লাগে এই বিপৰ্যয়টো বে অফ বেংগলত আহিছিলে নে আৰবিয়ান চিত আহিছিলে আৰবিয়ান চিত আহিছিলে চিয়'ৰ এতিয়া এইটো চাগে সেই 2013ৰ আৰবিয়ান চিত অহা প্ৰথম চাইক্লোন আছিল তাৰপিছত আহিছে আৰু কিবা কিবি এতিয়া কোনোবাই ক'বনে যে চবতকৈ বেছি চাইক্লোন বে অফ বেংগলত আহে নে আৰবিয়ান চিত আহে বে অফ বেংগলত আহে আপোনালোক একদম চিয়'ৰ সেইটো কথালৈ কোনো ডাউট নাই কাৰো মনত কিয় আহে বে অফ বেংগলত কিয় আহে হ'ব কোনোবাই অঁ মানে চিয়োক অ চৰি মই চিয়োকখন পাহৰি গৈছিলোঁ হা চিয়োকখন ক্লাছ কৰা নাই কাৰণে আপুনি ধৰিব পৰা নাই টেংক মানে আজি পৰা আজি আজি ক্লাছটো কৰক তাৰপিছত আপোনালোকে আপুনি নেক্সট হ'ব বে অফ বেংগলত অহাৰ কেইবাটাও কাৰণ আছে মানে সেইকাৰণে এই যেতিয়া আমি যে কেতিয়াবা ষ্টেটমেণ্ট টাইপৰ কুৱেশ্যনবোৰ নোৱাৰোঁ এই ষ্টেটমেণ্ট টাইপৰ কুৱেশ্যনবোৰ নোৱাৰাৰ এইটো এটা মেইন কথা যে আমি সেই বস্তুবোৰ তেনেকৈ থৰলি নপঢ়োঁ বা এটা কাৰণ হয় যে ল' প্ৰেছাৰটোৰ কাৰণে ল' প্ৰেছাৰ আৰু কোনোবাই ক'ব বে অফ বেংগলত কিয় চবতকৈ বেছি চাইক্লোন আহে কম্পেয়াৰ টু আৰবিয়ান চি বে অফ বেংগলটো চবতে শ্যালো হয় বে অফ বেংগল অঁ মানে হেৰি কম্পেৰিজনত শ্যালো হয় বুলি কয় আৰু আৰু যিটো টেম্পেচাৰ চি লেভেল টেম্পেচাৰ বা চাৰ্ফেচ টেম্পেচাৰ সেই চাৰ্ফেচ চি চাৰ্ফেচ টেম্পেচাৰ সেই চি চাৰ্ফেচ টেম্পেচাৰটো বহুত বেছি হাই হয় হ'ল এতিয়া কি হয় এইকেইটা নেক্সট কাৰণটো হৈছে কি নেক্সট কাৰণটো হৈছে যে ইয়াক চাৰি তিনিফালৰ পৰা বে অফ বেংগলক তিনিফালৰ পৰা লেণ্ডেৰে আৱৰি আছে এনেকৈ এনেকৈ তিনিফালৰ পৰা ইয়াক লেণ্ডেৰে আৱৰি আছে আৰু লেণ্ডেৰে আৱৰি থকাৰ কাৰণে ইয়াত যিটো ল' প্ৰেছাৰ আৰু হাই প্ৰেছাৰ ফ্লাকচুৱেশ্যনটো খুব বেছিকৈ হয় আৰু সেই বেছিকৈ হোৱাৰ কাৰণে ইয়াত যিটো ৰেইনফল সেই ৰেইনফলো বেছিকৈ হয় চ' আপোনালোকে লিখিব লাগিব যে ইয়াত কি হ'ব যে হাই ৰেইনফল হাই ৰেইনফল ইয়াত ৰেইনফল চবতকৈ বেছিকৈ হয় আৰু আৰু এটা কথা কি আমি যদি ইণ্ডিয়াখনৰ চাওঁ মই আপোনালোকক কি কৈছিলোঁ মানে ইণ্ডিয়াৰ কথা কওঁতে যে চবতকৈ বেছি ৰিভাৰ সৰি এইফালে বৈ গৈছে নে এইফালে বৈ গৈছে ক'ত পৰিছে বে অফ বেংগলত আৰু বে অফ বেংগলত পৰাৰ কাৰণে বে অফ বেংগলত যিখিনি ফ্ৰেছ ৱাটাৰ সেই ফ্ৰেছ ৱাটাৰখিনি ৱাটাৰৰ এমাউণ্টখিনি চবতকৈ বেছি মানে
সো কম্পেয়ার টু আরবিয়ান সি, ইয়াত যেটো বে অফ বেঙ্গলর মানে হেৰি, এইটো কি বুলি কয় ফ্রেশ ওয়াটার কন্টেন্ট, সেই ফ্রেশ ওয়াটার কন্টেন্টটো বেছি। এই গোটেইবোৰে যিটো এয়াৰ মুভমেণ্ট, সেই এয়াৰ মুভমেণ্টত বহুত বেছি সহায় কৰে। আৰু বে অফ বেংগলৰ লগতে, বে অফ বেংগলৰ লগতে আপুনি যদি বে অফ বেংগলখন চাই, তাত দেখিব যে এইকণতে পেচিফিকখন লাগি আছে, এইকণতে পেচিফিকখন লাগি আছে একদম। এইকণতে জাষ্ট এনেকৈ আইলেণ্ডৰ নিচিনাকৈ ইণ্ডোনেছিয়া কিবা কিবি চাউথ ইষ্ট এছিয়া কাণ্ট্ৰিবোৰ আছে, সৰু এটা লাইন আছে, আৰু তাৰপিছত বে পেচিফিকখন লাগি আছে। ত' ইয়াৰ পৰা ইয়ালৈ যিটো এয়াৰ মুভমেণ্ট, সেইটো অতি কমন মানে আহি থকা। সো এই গোটেইবোৰ কাৰণে, কাৰণবোৰ গম পালোঁনে, এই গোটেইবোৰ কাৰণে কি হৈছে যে বে অফ বেংগলত চাইক্লোন বেছিকৈ আহে। সবেই বুজি পালোঁ যে কাৰণবোৰ কি কি। এতিয়া মোৰ কথাটো হ'ল যে কিবা কিবি কাৰণে, বৰ্তমান কিবা কিবি কাৰণে আৰবিয়ান চিট যিটো চাইক্লোন, আগতে আৰবিয়ান চিট আপুনি দেখিব যে চাইক্লোন হাৰ্ডলি বছৰত এটা আহে, দুবছৰৰ মূৰত এটা বা তেনেকুৱা বা নাহে, কিবা কিবি কাৰণে এই আৰবিয়ান চিট যিটো চাইক্লোনৰ এমাউণ্ট, সেই নাম্বাৰ, সেই চাইক্লোনৰ নাম্বাৰটো বাঢ়ি গৈছে। এইটো আপোনালোকে কওক যে কিয় বাঢ়িছে, কি কি কাৰণে, মই যে ক'লোঁ কিবা কিবি কাৰণে, সেই কিবা কিবি কাৰণবোৰ কি কি। কি কি কাৰণে এতিয়া বিপৰ্যয়টো যে ইয়াত আহিলে, ক্লাইমেট চেঞ্জ, এক নম্বৰটো ক্লাইমেট চেঞ্জ, দুই নম্বৰটো গ্ল'বেল ৱাৰ্মিং, গ্ল'বেল ৱাৰ্মিং ইকোসিস্টেমৰ কাৰণে হ'ব পাৰে, কি সিস্টেমৰ কাৰণে, ইকোসিস্টেমৰ কাৰণে হ'ব পাৰে ছাৰ, মই নুশুনিলোঁ কি সিস্টেম বুলি ক'লে আপুনি, ইকোসিষ্টেম। আচ্ছা আচ্ছা, আৰু মানে সেইটোৱে যে ক্লাইমেট চেঞ্জ আৰু গ্ল'বেল ৱাৰ্মিঙে কি কৰিছে যে যিটো মানে আমাৰ মানে যিটো ক্লাইমেট বা তাৰ যিটো এনভাইৰমেণ্ট, সেই এনভাইৰমেণ্টটো চেঞ্জ কৰি দিছে, আৰু তাৰ ফলত খুব বেছিকৈ টেম্পেচাৰ ফ্লাকচুৱেশ্যন হৈছে, যিটো টেম্পেচাৰ ফ্লাকচুৱেশ্যন হৈছে, আৰু টেম্পেচাৰ ফ্লাকচুৱেশ্যন, টেম্পেচাৰ ফ্লাকচুৱেশ্যন হোৱাৰ কাৰণে কি হৈছে, এইটো চি ইউ হা, টেম্পেচাৰ ফ্লাকচুৱেশ্যন হোৱাৰ কাৰণে কি হৈছে যে আগতে যেনেকুৱা কণ্ডিশ্যন বে অফ বেংগলত বনে আৰু আৰবিয়ান চিখন ষ্টেবল হৈ থাকে, সেই ষ্টেবিলিটিটো ইয়াৰ হেৰুৱাই গৈছে, সেই ষ্টেবিলিটিটো কি হৈছে ইয়াৰ হেৰাই গৈছে। আৰু ষ্টেবিলিটিটো হেৰাই যোৱাৰ কাৰণে, ইয়াৰ ষ্টেবিলিটিটো হেৰাই যোৱাৰ কাৰণে কি হৈছে যে তাত বহুত বেছি টেম্পেচাৰ ডিফাৰেঞ্চ আহি গৈছে, টেম্পেচাৰ ডিফাৰেঞ্চ আহি গৈছে, ৰেইনফল বাঢ়ি গৈছে, হ'ল যিটো চি লেভেল টেম্পেচাৰ, সেই টেম্পেচাৰটো চেঞ্জ হৈ গৈছে, প্ৰেচাৰ ডিফাৰেঞ্চ ক্ৰিয়েট হৈ গৈছে, এই গোটেইবোৰ কাৰণে কি হৈছে যে ৰেইনফল চেঞ্জ হৈছে, তাৰ গোটেই মানে চি ছাৰ্ফেচ টেম্পেচাৰ চেঞ্জ হৈছে, এই গোটেইবোৰ কাৰণে কি হৈছে যে হেৰি চাইক্লোনটো ইয়াত বাঢ়ি গৈছে। বুজি পাইছোঁ, চ' তিনি নম্বৰটো লিখক, এই গোটেইটোৰ কাৰণে কি হ'ব যে ৰাইজিং টেম্পেচাৰ, ৰাইজিং টেম্পেচাৰ। তো এইটোৱে আৰবিয়ান চিৰ যিটো ইক'চিষ্টেম, সেই ইক'চিষ্টেমটো চেঞ্জ কৰি দিছে, আৰু চেঞ্জ কৰি দিয়াৰ ফলত ইয়াত কি হৈছে চাইক্লোনৰ এমাউণ্টটো বাঢ়ি গৈছে। পাৰিমনে লিখিব, যদি কেনেবাকৈ ষ্টেটমেণ্ট বেছ কুৱেশ্যন আহে আপোনালোকে গম পাব লাগিব এতিয়া যে কোনটো হয় কোনটো নহয়। ইয়াৰ ভিতৰতে এনেই চাৰি নম্বৰতে পইণ্ট এটা দি দিব আৰু তাৰপৰা সুধিব ওৱান এণ্ড টু, টু এণ্ড থ্ৰী, ওৱান টু এণ্ড থ্ৰী, সেই তেনেকৈ। বুজি পাইছোঁ, আপোনালোকে এইটো জানে নহয় যে চাইক্লোনৰ কেনেকৈ নেমিং কৰে, চাইক্লোনৰ কেনেকৈ নেমিং কৰে জানো নহয়, চাইক্লোনৰ নেমিংটো খুব ইম্পৰ্টেণ্ট, অৰ্গেনাইজেশ্যন আছে, অৰ্গেনাইজেশ্যন আছে। ঐ বিক্ৰম, কালি তই যে সুধিছিলি যে কিবা ৰুল আছে নেকি হেৰি কথাটো, ভাৰত ভাৰত ৰত্ন, সেই কিবা এটা ৰুল আছে বোলে ভাৰত ৰত্ন কথা, মই পিছতহে গম পাই পেলাই চাইছোঁ দেই, মই তোক নাই বুলি কৈছিলোঁ, সেইবোৰ ইনেই মানে সেইবোৰ এখন বনাই থৈছে আৰু, সেইবোৰ ভাঙিবৰ কাৰণে বনাই থৈছে, ত' আছে মানে ৰুল, ৰুল এটা আছে, চ' সেইটো ব্ৰেক কৰি দিয়া হ'ল আৰু। প্লেচ, প্লেচৰ নামৰ ওপৰত দিয়ে নেকি চাইক্লোনৰ, অঁ মানে এই নেমিংটোৰ কাৰণে মেইনলি এটা অৰ্গেনাইজেশ্যন আছে ডব্লিউ এম অ', সেইটো হৈছে ৱৰ্ল্ড মেট্ৰ'লজিকেল অৰ্গেনাইজেশ্যন, অ'কে। এই ৱৰ্ল্ড মেট্ৰ'লজিকেল অৰ্গেনাইজেশ্যনে কি কৰে যে এখন দেশ বাছে, মানে চৰি এখন চি বাছে, এটা চি বা এখন এটা এৰিয়া বাছে,
আৰু সেই এৰিয়াটো এখন চি ধৰ, এখন বে অফ বেংগল ন, বে অফ বেংগলৰ লগত কি কি জেগা লাগি আছে, কি কিখন দেশ লাগি আছে, সেই দেশবোৰক কোৱা হয় যে তোমালোকে এটা এটা নাম আমাক কি কৰা ৰেকমেণ্ড কৰা। সো সেই দেশবিলাকক দায়িত্ব দিয়া হয় যে তোমালোকে কেইটামান নাম আমাক ৰিকমেণ্ড কৰা আৰু সেই নামকেইটাৰ বেচিছতে আমি কি দিম, আমি মানে আমাৰ মানে যোনখন তাত অহা চাইক্লোন সেই চাইক্লোন নামটো দিম। যেনে ইণ্ডিয়ান অ'চেন ৰিজনত, ইণ্ডিয়ান অ'চেন ৰিজনত বাংলাদেশ আছে, ইণ্ডিয়া আছে, মালদ্বীপছ আছে, ম্যানমাৰ আছে, এইবোৰ লিখি নিলিখিলেও হ'ব, ওমান আছে, পাকিস্তান আছে, শ্ৰীলংকা আছে এণ্ড থাইলেণ্ড আছে। চ' প্ৰতিখন দেশে কি কৰে যে আঠটা আঠটা নাম দিয়ে, প্ৰতিখন দেশে আঠটা আঠটা নাম দি দিয়ে, চবেই আঠটা, ই আঠটা, ই আঠটা, তেনেকৈ চবেই আঠটা আঠটা নাম দি দিয়ে। এতিয়া ইমানকেইখন দেশ আছে নহয়, এখন দুখন তিনিখন চাৰিখন পাঁচখন ছখন সাতখন আঠখন, চ' আঠ আঠখন ছিক্সটি ফ'ৰটা নেম হ'ল ধৰ। এতিয়া কি হ'ব যে ইয়াত চাই ক'ৰবাত চাইক্লোন এটা আহিলে বে অফ বেংগল বা আৰবিয়ান চিট বা ইণ্ডিয়ান অ'চেনৰ কোনোবা এটা জেগা, তেতিয়া ইয়াৰ পৰা এটা নাম গৈ গৈ থাকিব। যেনে এতিয়া ধৰ তেইছ নম্বৰটো চলি আছে, নেক্সট চৌবিছ নম্বৰত কি চাইক্লোন আহিব সেই নামটো অলৰেডি ডিচাইড হৈ গ'ল ন, যে চৌবিছ নম্বৰ যিটো চাইক্লোন আহিব সেইটোৰ নাম আমি কি ৰাখিম সেইটো ডিচাইড হৈ গ'ল, বুজি পাইছোঁ। চ' ডাব্লিউ এমে প্ৰতিখন কাণ্ট্ৰিকে কয় নামবোৰ দিবলৈ আৰু সেই নামতে আহি থাকে, আৰু যেতিয়া শেষ হ'ব ধৰ চৌষষ্ঠিটা আহি গ'ল শেষ হ'ল, আকৌ নতুনকৈ চবেই নাম দিব। কিয় কৰা হয় যাতে কোৰ্ডিনেশ্যনটো, যে ইখন এটা চা চাইক্লোনটো এখন দেশতে নাহে, এটা ইণ্ডিয়াত আহিলে বাংলাদেশতো আহে, হ'ল শ্ৰীলংকাতো তাৰ ইম্পেক্ট কৰিব পাৰে। চ' সেইকাৰণে যাতে সেই কোৰ্ডিনেশ্যনটো হয়, সেই কোৰ্ডিনেশ্যনটোৰ কাৰণেই এই কামটো কৰা হয়, বুজি পাইছোঁ নে চবেই। চ' নেমিংটো ইম্পৰ্টেণ্ট। ইয়াত আৰু কিবা কিবি অৰ্গেনাইজেশ্যন আছিলে মোৰ একজেক্টলি মনত নাই, ইয়াত আৰু কিবা ইউ এনৰ কিবা অৰ্গেনাইজেশ্যন আছিলে, ইউনাইটেড নেশ্যন, মই পাহৰি থাকিলোঁ। অঁ সেই মানে এলফাবেটিকেলিয়ে থাকে গোটেই দেশবোৰৰ, এইটো মানে এৰেঞ্জমেণ্টটো এলফাবেটিকেলিয়ে থাকে, মই এলফাবেটিকেলি লিখা নাই চাগে ন, এইটো এইটো এলফাবেটিকেলিয়ে থাকে এইকেইটা বি এম আই অ' পি এল হে, চ' এইটোৱে এলফাবেটিকেলি এইবোৰ হৈ থাকে। বুজি পাইছোঁ, চ' সেইটোৱে আৰু ভাৰতৰত্ন কথা, ভাৰতৰত্ন অ'কে এইখিনিলৈকে বুজি পাইছোঁ। এতিয়া চ' মই আপোনালোকক কি ক'লোঁ এইমাত্ৰ যে সেইকাৰণে জিঅ'গ্ৰাফিখিনি এইটো নহয় যে আপোনালোকে চকু মুদি পেলাই পঢ়ি যাব মানে। আজি ক্লাছত আমি এতিয়া কি কৰি আছোঁ যে যিখিনি কাৰেণ্টত বস্তু আছে সেই কাৰেণ্টৰ বস্তুৰ পৰা এটা এটা টপিক লৈছোঁ আৰু এটা এটা টপিক লৈ পেলাই আমি কভাৰ কৰি গৈছোঁ। তেতিয়া কি হ'ব, তেতিয়া কি হ'ব যে আমাৰ কাৰণে সুবিধা হ'ব বস্তু মানে কোৰ্চটো বা জিঅ'গ্ৰাফিটো সোনকালে শেষ কৰা আৰু আমি প্ৰথমতে সেইকাৰণে ইম্পৰ্টেণ্ট টপিকবোৰ কভাৰ কৰি যাব পাৰিম। চ' আপোনালোকেও সেইটো কথা পঢ়িব। এতিয়া এই বিপৰ্যয় কথা কওঁতে আৰু এটা কথা, মোৰ সৰু কথা এটা নিউজত আহিলে যে এইবাৰ বিপৰ্যয়টো অহাৰ কাৰণে এখন এখন পৰ্টত মানে এটা পৰ্টত খুব সাংঘাতিককৈ ডেমেজ হ'ল। চবতকৈ বেছি ক'ত ডেমেজ হ'ল জানে, সেইটো হৈছে জাখোৱা পৰ্ট, জাখাও পৰ্ট, চৰি জাখাও পৰ্ট। কোনোবাই ক'বনে এই জাখাও পৰ্টটো ক'ত আছে? জাখাও পৰ্টত এইবাৰ চবতকৈ বেছি ডেমেজ হ'ল আৰু এই পৰ্টটোক আগতে কি বুলি কোৱা হৈছে জানেনে, এই ফেয়াৰ ৱেডাৰ পৰ্ট, এই পৰ্টটোৰ নাম আছিলে এই ফেয়াৰ ৱেডাৰ পৰ্ট। মানে এই পৰ্টটোত কেতিয়াও বতৰ বেয়া নহয়, সদায় বতৰ ধুনীয়াই হৈ থাকে, কিন্তু এইবাৰ এই ফেয়াৰ ৱেডাৰ পৰ্ট চেজ কৰিব। এইটো গুজৰাটৰ হয়, এই যে গুজৰাটৰ যে আমি ইণ্ডিয়া মেপখন আঁকোতে এনেকৈ যে আঁকো, এনেকৈ আঁকো নাই, এনেকৈ এইকণতে, এইকণতে জখোৱা পৰ্টটো আছে, এইকণতে জখোৱা পৰ্টটো আছে, বুজি পালোঁ। চ' এইকণতে এডাল লাইনো আছে, এইকণতে এডাল এনেকৈ লাইনো আছে, এইকণতে ইয়াতে এডাল লাইন আছে, এই লাইনডালৰ নাম হৈছে গদিয়া ক্ৰিক, গদিয়া ক্ৰিক নামৰ এডাল লাইন আছে, এই গদিয়া ক্ৰিকটোতে আছে, বুজি পালোঁ। চ' এই কথাটো জানিব লাগিব, এইটো খুব ইম্পৰ্টেণ্ট। চবতকৈ ভাল আছিলে যে ই অল ৱেডাৰ পৰ্টৰ টাইপৰ আছিলে, কিন্তু এতিয়া নাইকিয়া হ'ল, বুজি পাইছোঁ।
অথবা যে ভলকেনৰ কথা কৈছিলোঁ, ভলকেনৰ কথা কওঁতে আৰু এটা কথা, মানে ভলকেনৰ কথা আৰু এটা মনত আহিলে, এইবাৰ যিটো ভলকেনই চাউথ ইষ্ট এছিয়াত সবতকৈ বেছি দিগদাৰ কৰিছে সেইটো হৈছে মায়ন ভলকেন। মায়ন ভলকেনৰ কথা আপোনালোকে লিখি থ'ব, আৰু মায়ন ভলকেন আছে ফিলিপিনছত। চ' মায়ন ভলকেন ইট খুব ইম্পৰ্টেণ্ট, আৰু ফিলিপিনছৰ মষ্ট এক্টিভ আৰু চাউথ ইষ্ট এছিয়াৰ ভিতৰত ওৱান অফ দি মষ্ট এক্টিভ ভলকেন। এইটোৱে অৱস্থা বেয়া কৰি দিছে সেই ফিলিপিনছত। আৰু ইয়াৰ লোকেশ্যনটো কি হয় জানে, গুজৰাট, ইয়াছ গুজৰাট, ইয়াৰ লোকেশ্যনটো কি হয় জানে, এই যে যিটো ৰিং অফ ফায়াৰ আছে, আপোনালোকে ৰিং অফ ফায়াৰ চিনি পায়? যদি নাপায় আজি হোমৱৰ্ক। যিটো ৰিং অফ ফায়াৰ আছে সেই ৰিং অফ ফায়াৰৰ একদম মাজতে, সোঁ মাজতে এইটো আছে। স্পেসিফিক কোশ্চেন নেকি? স্পেসিফিক কোশ্চেন ফিলিপিনছ, বুজি পাইছোঁ। চ' এই কথাটো চবেই মনত ৰাখিব, মানে মানে ভলকেন যিকেইটা এইবাৰ চবতকৈ বেছি দিগদাৰী কৰি আছে, এই দিগদাৰী কৰা গোটেই ভলকেনকেইটা আমি চাব লাগিব। হ'ল, এই ভলকেনটোৰ কথা আৰু এটা কাৰণে ইম্পৰ্টেণ্ট। এই ভলকেনটো কি হয় জানে, ইয়াৰ চাওক ভলকেনবোৰ এনেকুৱা নহয় জানো, এনেকুৱা হয়নে ভলকেনবোৰ, আৰু ইয়াৰ পৰা এনেকুৱা লাভাটো ওলায়, ইয়াৰ পৰা লাভাটো ওলায়। মেয়ন ভলকেন হৈছে ৱৰ্ল্ডৰ ৱৰ্ল্ডছ মষ্ট পাৰফেক্ট ভলকেন কোণ। ইয়াৰ যিটো কোণ, সেই কোণটো জ্যামিত্ৰিকভাৱে চবতকৈ বেছি পাৰফেক্ট, ন একদম চবতকৈ বেছি পাৰফেক্ট। সেইকাৰণে সেইটো কি হয়, মানে টুৰিষ্ট এট্ৰেকশ্যন টাইপৰ হয়, মানে চেণ্টাৰ অফ এট্ৰেকশ্যন টাইপৰ হয়, মানুহ চাবলৈ যায়, দূৰৰ পৰা ফটো তোলে, কিবা কিবি হ'ব। মানে ত' এতিয়া সেইটোৱে চেছ হৈ গ'ল। সেইটো মানে নেচাৰেল বিউটি, অঁ এইটো নেচাৰেল বিউটি মানে, আৰু ইমান পাৰফেক্টলি কোণ, মানে চব ফালৰ পৰা তাক আপুনি যদি চব ফালৰ পৰা চাই, সি পাৰফেক্টলি কোণ হৈ থাকে। বুজি পাইছোঁ। হ'ল, কিউমিন মানে কি, কিউমিনৰ নাম শুনিছোঁ, কিউমিন, হোৱাট ইজ কিউমিন? আপোনালোকে পাকঘৰ চাকঘৰ নোযোৱা নহয়নে, চবৰে ঘৰতে কুক আহে বনাবলে বাহিৰৰ পৰা, জিৰা জানো, জিৰা বুলি। চ' কিউমিন মানে হৈছে জিৰা, ইচ্ছা হওক তিৰা কালিয়া। চ' এইবাৰ জিৰা কিয় নিউজত আছে, এইবাৰ চবতকে বেছি, মানে জিৰাৰ যিটো প্ৰাইচ, ডিমাণ্ড এণ্ড ছাপ্লাই সেই খেলি মেলিটো হোৱাৰ কাৰণে জিৰাৰ যিটো প্ৰাইচ সেইটো চবতকৈ বেছি বাঢ়িলে, মানে কিমান লাষ্ট 10 ইয়াৰ্ছ নে কিমান ইয়াৰ্ছত ইমান জিৰা দাম বঢ়া নাই, এইবাৰ জিৰাৰ যিমান দাম বাঢ়িছে। আৰু এইটো লৈ পাৰ্লিয়ামেণ্টতো হুলস্থুল হৈছে, বহুত বহুত জেগাত প্ৰটেষ্টো হৈছে, ফাৰ্মাৰ্ছে কিবা কিবি দিগদাৰো কৰিছে। হ'ল, মাৰ্কেটতো কিবা কিবি খেলি মেলি হৈছে। চ' জিৰা এইবাৰ খুব সাংঘাতিককৈ নিউজত আছে, যদি আপোনালোকে কেনেবাকৈ ইণ্ডিয়ান এক্সপ্ৰেছ পঢ়িছে তেতিয়াহ'লে পাব। হ'ল, জিৰা তাৰ যিটো চিড, সেইটো ড্ৰাই ফ্ৰুইটছ হয়, আপোনালোকে জানে, সেইটো ড্ৰাই ফ্ৰুইটছ হিচাপে তাক খোৱা হয়। হ'ল, জিৰাৰ কি ইউজ সেইটো ক'ব নালাগে মই, সেইটো আপোনালোকে তাৰ জানে, জিৰাৰ যিটো ইউজ তাক এণ্টিবেক্টেৰিয়েল হয়, মেডিচিনো হয়, কিবা কিবি পাউডাৰ হিচাপে। এতিয়া জিৰা কথা কি ইম্পৰ্টেণ্ট, ৱৰ্ল্ডৰ 70% জিৰা ক'ত প্ৰডিউচ হয়, ইণ্ডিয়াত, ইণ্ডিয়াত। আৰু বাকী অনলি ক'ত ক'ত জিৰা হয় জানেনে, অনলি চিৰিয়া, টাৰ্কি, UAE এণ্ড ইৰাণ, অনলি এইকেইখন কাণ্ট্ৰিতহে কি হয় জিৰা হয়। চ' 30% এইকেইখন, বাকী ইণ্ডিয়াত। ইণ্ডিয়াৰ ভিতৰত যদি আপুনি ইণ্ডিয়াৰ ভিতৰত চাই, তেতিয়াহ'লে আপুনি দুখন দেশ পাব, সেইখন হৈছে গুজৰাট, গুজৰাট আৰু এখন হৈছে ৰাজস্থান। চ' এই দুখনেই
99.8% জিৰা প্ৰডাকচন কৰে বুজি পালো তাৰ ভিতৰত গুজৰাটৰ সবতকৈ হায়েষ্ট কয় তাৰপিছত ৰাজস্থান সো জিৰা যেতিয়াই নিউজত আছে কিউমিন তেতিয়াই আমি এনেকুৱা ধৰণে এই বস্তুবোৰ পঢ়িব লাগিব যদি আপোনালোকে যদি ভাব এটা চাওক এনেকুৱা হয় যে পৰীক্ষাত জিৰা কথা আহি গ'ল যেতিয়া পৰীক্ষাত জিৰা কথা আহি গ'ল তেতিয়া আমি ভাবোঁ যে জিৰা কথা সুধিছে এগ্ৰিকালচাৰ ইমান পঢ়ি আহিলোঁ ৰাইচ পঢ়ি আহিলোঁ হুইট পঢ়ি আহিলোঁ অইল চিড পঢ়ি আহিলোঁ মিলেজ পঢ়ি আহিলোঁ সুধিলে জিৰা কথা কিয় কাৰণ জিৰাই এইবাৰ ৰেকৰ্ড ব্ৰেক কৰিছে চ' সেই বেচিক বস্তুবোৰ আপোনালোকে গম পাব লাগিব যে কোনটো বস্তু নিউজত আছে আৰু আমি কেনেকৈ সেইটো মানে কভাৰ কৰিম মানে জিৰা হৈছে ইণ্ডিয়াৰ ভিতৰত মানে খুব ৱেডাৰ চেঞ্চিটিভ ক্ৰপ হয় বুজি পাইছে জিৰা হৈছে খুব ৱেডাৰ চেঞ্চিটিভ ক্ৰপ আৰু ইয়াক ইণ্ডিয়াত ৰাবি ক্ৰপ হিচাপে মানে কৰা হয় ৰাবি ক্ৰপ মানে কি যিবোৰ অক্টোবৰ আৰু মানে নৱেম্বৰ ইমানৰ ভিতৰত ষ্টোন কৰে অক্টোবৰ নৱেম্বৰ আৰু হাৰ্ভেষ্ট কেতিয়া কৰে এই ফেব্ৰুৱাৰী মানে ফেব্ৰুৱাৰী মাৰ্চ এইবোৰত হাৰ্ভেষ্ট কৰে বুজি পালোঁ কেনেকুৱা চইলত হয় ই হয় লুমি চইল লুমি চইল হ'ল আৰু মডাৰেট ক্লাইমেট লাগে আৰু ক্লাইমেট যদি অকণমানো খেলিমেলি হয় আৰু ইয়াত খুব ভাল ড্ৰেইনেজ বা ইৰিগেশ্যন লাগে খুব ভাল ড্ৰেইনেজ বা ইৰিগেশ্যন লাগে বুজি পাইছোঁ চ' সেইকাৰণে অকণমানো যদি খেলিমেলি হয় তেতিয়াহ'লে জিৰা গ'ল নাই হ'ল এইবাৰ যিহেতু সেই ক্লাইমেট চেঞ্জৰ কাৰণে গোটেই বস্তুবোৰ খেলিমেলি হৈছে সেইটো কাৰণে জিৰাৰ প্ৰডাকশ্যনৰ ওপৰত ইম্পেক্ট পৰিছে হ'ব বুজি পালোঁ বুজি পালোঁনে আৰু এটা ক্ৰপ নিউজত আছে কোনোবাই ক'ব এশ গ্ৰামত 70 টকা বিলাহী নেকি বিলাহী নিউজত আছে ঢেৰ কিবা নহৰু নিউজত মানে 500 টকা হৈ গৈছে চ' তহঁতি এনেই পঢ়ি আছ চব এৰি নহৰু খেতি কৰিব লাগে নহৰু জিৰা খেতি কৰ এ চি এছতকৈ বেছি দৰম হয় এনেই ৰাখিব এতিয়া কথাটো হ'ল যে যিবিলাক বস্তু চাওক যিবিলাক প্লেচ নিউজত আছে আমি সেই প্লেচবোৰ কভাৰ কৰিম যিবিলাক ক্ৰপ নিউজত আছে সেই বস্তুবোৰ আমি কভাৰ কৰিম যিবিলাক এনিমেল নিউজত আছে সেই এনিমেলবিলাক আমি কভাৰ কৰিম যিবোৰ ৰিভাৰ এণ্ড মাউণ্টেইন নিউজত আছে সেই বস্তুবিলাক আমি কভাৰ কৰিম যিমানবোৰ ডিজাষ্টাৰ নেচাৰেল ডিজাষ্টাৰ ইভেণ্টছ হৈছে সেই নেচাৰেল ডিজাষ্টাৰ ইভেণ্টবিলাক আমি কভাৰ কৰিম যেনে ক'ৰবাত ধৰক চুনামি হৈছে ক'ৰবাত ধৰক মানে ভলকেনো আহিছে ক'ৰবাত ধৰক চাইক্লোন আহিছে এই যিমানবোৰ হৈছে ক'ৰবাত লেণ্ডশ্লাইড আহিছে এই ইভেণ্টবিলাক এই ইভেণ্টবিলাক আমি কভাৰ কৰিম আৰু এই প্লেচ বুলি যে ক'লোঁ ইয়াত ৰিভাৰ আহিব চৰি ইয়াত মানে ৰিভাৰ আৰু মাউণ্টেইনৰ কথাটো ক'লোৱেই ইয়াত ধৰক আপুনি লেক আহিব ইয়াত ধৰক আপোনাৰ ৱেটলেণ্ড আহিব ইয়াত ধৰক আপোনাৰ কিবা পিক আহিব এই বস্তুবিলাকো আমি কভাৰ কৰিম বুজি পালোঁ এই লেক বুলি কওঁতে মনত পৰিলে এইবাৰ চাইনাই চাইনা যে এগ্ৰেশ্যনটো চলি আছে চাইনাই এটা লেকৰ ওচৰত নিজৰ ব্ৰিজখন বনাইছে কি লেক লেহত আমাৰ যে লেহ লাডাখ লেহত এটা লেকৰ ওপৰত নিজৰ ব্ৰিজখন বনাইছে কি লেক এইটো কোনোবাই ক'ব লাডাখত থকা লেকটো নামটো কি পেংগং চ' পেংগং চ' লেকটোত নিজৰ মানে ব্ৰিজ এখন বনাইছে তাৰ যিটো নৰ্থ আৰু চাউথ বেংক কানেক্ট কৰি পেলাই এটা ব্ৰিজ বনাইছে চ' সেইটো আমাৰ কাৰণে খুব বেছি ইম্পৰ্টেণ্ট হ'ল এই যিটো লেক আছিলে এই লেকটো আমাৰ কি হয় অলপ মানে ইণ্ডিয়াত পৰে আৰু অলপ টিবেটত পৰে মানে সেই টিবেট পাৰ্টটোত পৰে কাৰণে ইণ্ডিয়াই সেইটো অকুপাই কৰি লৈছে
বুজি পাইছো। সো হে পেংগং সো লেকটোর লোকেশনটো আমি জানিব লাগিব, হল তার কিবা যদি ইম্পর্টেন্ট আছে সেই ইম্পর্টেন্টর কথাটো জানিব লাগিব। এতিয়া চাওক এই পেংগং সো লেকর কথাটো আমাদের কম, এইটো এটা কেনেকুৱা লেক, সল্ট ওয়াটার নে ফ্রেশ ওয়াটার? সল্ট ওয়াটার। সল্ট ওয়াটার, কোনোবাই মোক কবনে যে হিমালয়ের উপর কেনেকে সল্ট ওয়াটার লেক বনিলে? আগতে সাগর আছিলে, এইখন হৈছে ইউরেশিয়ান প্লেট বেল্ট, ইউরেশিয়ান মানে প্লেট। ওকে, এই ফালৰ পৰা ইন্দো অস্ট্রেলিয়ান প্লেটখন আহিছে, ইন্দো অস্ট্রেলিয়ান। ওকে, এই মাজৰ ৰিজনটো, এই যিটো মাজৰ ৰিজন, ইয়াত এখন সাগৰ আছিল, কি সাগৰখনৰ নাম? এই সাগৰখনৰ নাম হৈছে ফেসিসি। এটা কি হল যে যেতিয়াই এই পৰ্চনটো গৈ পেলাই ইয়াত খুন্দা মাৰি দিলেগে, ইয়াত খুন্দা মাৰি দিলে, এনেকে খুন্দা মাৰি দিলেগে ন, খুন্দা মাৰি দিয়াৰ ফলত এনেকে হিমালয়টো বনি আহিলে, এইকণতে হিমালয়টো ডেভেলপ হ'ব, ডেভেলপ হ'ব ই যেতিয়া এই পৰ্চনটো গৈ পেলাই যেতিয়া ইয়াত খুন্দা মাৰি দিলে, হ'ল যেতিয়াই হিমালয়টো ডেভেলপ হৈ গ'ল তেতিয়া কি হ'ল, এই যিখন থেচিচি আছিলে, সাগৰখন আছিলে, এই সাগৰৰ যিবোৰ ছেডিমেণ্ট, এই সাগৰৰ যিখিনি বস্তু আছিলে ছেডিমেণ্ট বা ৱাটাৰ, সেইখিনি হিমালয়ে নিজৰ লগতে লৈ পেলাই ওপৰলৈ গুচি গ'ল। ধৰক আপুনি ইমাজিন কৰক যে এইখনতে সাগৰ এখন আছে, চ' কি হ'ল যে যেতিয়া এইটো ৰৈ আছে ই আহি আহি পেলাই এনেকৈ খুন্দা মাৰিছে, চ' ইয়াত যে সাগৰ এখন আছিলে এই মাজত, এই ইয়াৰ পানীখিনিও ই এনেকৈ লৈ পেলাই ওপৰলৈ উঠি গুচি গ'ল। আৰু ওপৰলৈ উঠি গুচি যোৱাৰ কাৰণে সাগৰৰ যিটো ইক'চিষ্টেম, সাগৰৰ যিটো জিঅ'গ্ৰাফী, সেই জিঅ'গ্ৰাফীটো, যিটো টপ'গ্ৰাফী, সেইটো সি ওপৰলৈ লৈ গুচি গ'ল। চ' এতিয়াও তাত সেইটো কাৰণে সাগৰখনৰ যে ছল্ট ৱাটাৰ, সেই ছল্ট ৱাটাৰ তাত পালে, আৰু তাত এই সাগৰৰ, সাগৰৰ যিবোৰ মানে জীৱ আছিলে, জীৱাশ্ম ফচিল আছিলে, সেইবোৰো তাত পোৱা যায়। চ' সেইটোৰ বেচিছৰ পৰা ক'ব পাৰি যে এনেকুৱা ধৰণৰ জিঅ'গ্ৰাফীটো আছিল, এই লেকবোৰে আমাৰ সেই জিঅ'গ্ৰাফীটো প্ৰেডিক্ট কৰিবলৈ সহায় কৰে, বুজি পালনে? সেইকাৰণে এই পেংগং ছো লেক কেতিয়া ফৰ্ম হোৱা বুলি ক'লে এটা টাৰ্ম আছে, সেইটো হৈছে থেচিছ জিঅ'চিংক্লাইন, থেচিছ জিঅ'চিংক্লাইন, মানে যেতিয়া থেচিছিৰ ওপৰত এই দুখন প্লেটে হিমালয়খন বনাইছিলে। বুজি পাইছোনে? হ'ল কোনটো ৰেঞ্জত আছে, অপশ্যন দিওঁ, পেংগং লেক ক'ত আছে, জাস্কাৰ, এক নম্বৰটো দিছোঁ জাস্কাৰ, দুই নম্বৰটো দিছোঁ পীৰ পাঞ্জল, তিনি নম্বৰটো দিছোঁ কাৰাকুৰাম, চাৰি নম্বৰটো দিছোঁ কি আৰু, অল অফ দি এবভ, যেনিবা অল অফ দি এবভ বা নন অফ দি এবভ, চৰি নন অফ দি এবভ, কি হয় কোনটো হ'ব, একটো হ'ব, পেংগং ছ' লেকৰ কথা জাস্কাৰত হ'ব, এইটো একচুৱেলি কাৰাকুৰামত পৰে, কাৰাকুৰাম মাউণ্টেইন ৰেঞ্জত, দেই মনত ৰাখিম, চ' কাৰাকুৰাম মাউণ্টেইন ৰেঞ্জত পৰে। আৰু এই কাৰাকুৰাম মাউণ্টেইন ৰেঞ্জৰ যিটো চবতকৈ ডাঙৰ পিক কেটো, কেটো আমাৰ চবতকৈ ডাঙৰ পিক নহয়, সেই কেটোৰ নৰ্থতে, সেই মানে মানে পেংগং ছ'ৰ নৰ্থতে সেই কেটো পিকটো আছে, বুজি পাইছোঁ? চ' সেই মানে এই দুটা অলমষ্ট কানেক্ট হৈ থকা নিচিনা, বুজি পালোঁ? এইটো ধৰক ব্ৰেকিছ ৱাটাৰ, আপোনালোকে ছল্ট ৱাটাৰ বা এইটো ব্ৰেকিছ ৱাটাৰ বুলিও কয়, কাৰণ ইয়াত ফ্ৰেছ ৱাটাৰটো মিক্স হৈ আছে, চ' ব্ৰেকিছ ৱাটাৰ হৈ গৈছে, কিন্তু ৱাটাৰ আনড্ৰিংকেবল, এইবোৰ কিবাকিবি মনত ৰাখিব, হ'ব? চ' এইটো কি হৈছে যে পেংগং ছ' লেকক এতিয়া মানে পলিটিকেল কথাটো হ'ল যে ইয়াক তিনিভাগ কৰি দিলে, দুভাগ চাইনাই কণ্ট্ৰল কৰে, এই দুভাগ চাইনাই কণ্ট্ৰল কৰে, আৰু এই ভাগটো ইণ্ডিয়াই কণ্ট্ৰল কৰে, সেইটো মনত ৰাখি, সেইটো মনত ৰাখিলে হ'ব, তাতকৈ আৰু নালাগে, বুজি পালোঁনে? এইখিনি লাগে। চ' মই আপোনালোকক মানে বস্তুবোৰ আজি পঢ়াম বুলিতো ভাবিছোঁৱে হওক, কিন্তু পঢ়োৱাৰ লগতে মানে এই কথাবোৰ কৈছোঁ যে আপোনালোকে আজিৰ পৰা জিঅ'গ্ৰাফীখন কেনেকৈ পঢ়িব মানে,
হল স্যার জিওগ্রাফিখন পঢ়াৰ এই ওয়েটো খুব দরকার যে কি কি বস্তু নিউজত আছে আৰু সেই বস্তুবোৰে আমি কভাৰ কৰিব লাগিব হল এতিয়া আপোনালোকে এটা মিনাৰেল পঢ়িব জিওগ্ৰাফি এটা খুব ইম্পৰ্টেণ্ট পাৰ্ট আছে মিনাৰেল ৰিচেণ্টলি গভৰ্ণমেণ্টে এখন এক্ট আনিছে কি হয় সেই এক্টখনৰ নামটো মানে এখন এমেণ্ড কৰিছে মাইন্স এণ্ড মিনাৰেলছ ব্ৰেকেটত লিখি লওক ডেভেলপমেণ্ট এণ্ড ৰেগুলেশ্যন ডেভেলপমেণ্ট এণ্ড ৰেগুলেশ্যন এক্ট এই এখন ৰিচেণ্টলি গভৰ্ণমেণ্টে কি কৰিছে এমেণ্ড কৰিছে আৰু এমেণ্ড কৰি পেলাই এই এখনৰ যোগেদিয়ে যিটো আমাৰ লিথিয়াম মাইনিং সেই লিথিয়াম মাইনিঙক কি দিছে লাইচেঞ্চ দি দিছে লিথিয়াম মাইনিঙক লাইচেঞ্চ দিছে এই যে লিথিয়াম মাইনিঙক যেতিয়া লাইচেঞ্চ দিছে ন তেতিয়া এই এখনে এটা কথা টাৰ্ম উল্লেখ কৰিলে সেইটো ক'লে ক্ৰিটিকেল মিনাৰেলছ ক্ৰিটিকেল মিনাৰেলছ অ'কে এতিয়া এই ক্ৰিটিকেল মিনাৰেল কি কি আগতে কি আছিলে জানে যে যেতিয়া এই এক্টখন প্ৰথম আনিছিলে তেতিয়াও এই টাৰ্মটো আছিলে আৰু এই এক্টখনত ক্ৰিটিকেল মিনাৰেল বুলি লিখি কেইটামান মিনাৰেলৰ নাম দিলে কি কি লিথিয়াম বেৰিলিয়াম টাইটেনিয়াম নিয়োবিয়াম টেণ্টালাম আৰু লাষ্ট হৈছে জিৰকনিয়াম আৰু এই এখনে ক'লে যে যিখন পুৰণা এক সেইখনে ক'লে যে ইয়াৰ মাইনিঙত বেন লাগিব এইটো কোনো প্ৰাইভেট প্লেয়াৰে মাইনিং কৰিব নোৱাৰিব এইটো অকল গভৰ্ণমেণ্টহে মাইনিং কৰিব পাৰিব বুজি পালোঁ এই এখনে এই ক্ৰিটিকেল মিনাৰেলকেইটাৰ ওপৰত বেন উঠাই দিলে মানে কি কৰিলে যিটো বেন আছিলে সেইটো উঠাই দিলে টোটেল এনেকুৱা 30টা আছিলে 30টা ক্ৰিটিকেল মিনাৰেল আছিলে সেই 30টাৰ ভিতৰত এইকেইটা সবতকৈ ইম্পৰ্টেণ্ট বাকীবোৰ ইমান ইম্পৰ্টেণ্ট নহয় এইকেইটা যিকেইটা সবতকৈ ইম্পৰ্টেণ্ট এই ছটা এইকেইটা মনত ৰাখিব আৰু এইকেইটাৰ ওপৰত যে লিষ্টটো উঠাই দিলে সেইটো আমাৰ কাৰণে সব ইম্পৰ্টেণ্ট হ'ল এতিয়া কি হয় যে এতিয়া গভৰ্ণমেণ্টে লাইচেঞ্চ দিলে সবেই ইয়াৰ ওপৰত মাইনিং কৰিব পাৰে বুজি পালোঁ আৰু মানে ইকনমিক ডেভেলপমেণ্টৰ কাৰণে এই ক্ৰিটিকেল মিনাৰেলবোৰ খুব দৰকাৰ যেনে লিথিয়াম এটা লিথিয়াম হৈছে গোটেই পিৰিয়ডিক টেবুলখনৰ ভিতৰত লিথিয়াম ইজ কি হয় লাইটেষ্ট এণ্ড ছফ্টেষ্ট মেটেল ছফ্টেষ্ট মেটেল এই কথাটো পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট চ' সেইধৰণে আমি এই বস্তুবোৰ জানিব লাগিব যেনে লিথিয়াম এতিয়া লিথিয়াম আয়ন বেটেৰী বনায় আৰু আমাৰ ইণ্ডিয়াই এতিয়া যিহেতু পেৰিছত বা আপোনালোকে চি অ' পিতে দেখিলে যে ইণ্ডিয়াই যে সেইবোৰ প্ৰমিছবোৰ কৰি আহিছে যে ট্ৰিপুল কৰিম ৰিনিউবল এনাৰ্জি সেই বস্তুবোৰ ট্ৰিপুল কৰি পেলাই বা সেই বস্তুবোৰৰ ওপৰত ডেভেলপমেণ্ট কৰিবলৈ কি হ'ব লাগিব আমি এই যিটো ৰিনিউবল এনাৰ্জি টেকন'লজিৰ ওপৰত জোৰ দিব লাগিব টেকন'লজিৰ ওপৰত ক'ৰপৰা জোৰ দিব এই বস্তুবোৰক ক্লিপ বেন কৰিছে তাৰপৰা সেইবোৰ ওপৰত ৰিচাৰ্চ হ'ব ডেভেলপমেণ্ট হ'ব আৰু আমি তেতিয়া বেটেৰী নিজে ঘৰতে বনাব পাৰিম বুজি পালোঁ আৰু আমাৰ ইণ্ডিয়াই বৰ্তমান অলমষ্ট 70-80% লিথিয়াম ইম্পৰ্ট কৰে বুজি পাইছোঁ ৱৰ্ল্ডৰ সবতকৈ বেছি লিথিয়াম ক'ত প্ৰডিউচ হয় চাইনা 47% অষ্ট্ৰেলিয়া 30% চিলি 15% চাইনা বুজি পালোঁ ৰিচেণ্টলি আমাৰ যিটো ডিস্কভাৰ হৈছিলে ইণ্ডিয়াৰ জম্মু এণ্ড কাশ্মীৰত 5.9 মিলিয়ন টন আমাৰ কি ডিস্কভাৰ হৈছে লিথিয়াম ডিস্কভাৰ হৈছে চ' সেইকাৰণে এই বস্তুটো খুব ইম্পৰ্টেণ্ট
বুজি পালোনে? সবে বুজি পালোনে? পালো স্যার। হল ওকে হব। সো সেইকাৰণে যেতিয়া মিনাৰেল পঢ়িম, যেতিয়া আপোনালোকে মিনাৰেলবোৰ পঢ়িব ন, আৰ্জেণ্টিনাটো চবতে আছে, চবতে আছে, মানে চব জেগাতে আছে, খালি মানে আমি সেই অৰ্ডাৰটো জানিব লাগে। সেই অৰ্ডাৰটো চেঞ্জ হৈ থাকে, ক'ৰবাত বেছি হয়, ক'ৰবাত চেঞ্জ হৈ থাকে। সো সেই বস্তুবোৰ আমি জানিব লাগে। অ'কে বুজি পালোঁ। মোৰ এখন মেপ অঁকাব মন গৈ আছে আপোনালোক, অথনিৰ পৰা মোক হাতখন টিকটিকাই আছে আপোনালোকক এখন মেপ অঁকাবলৈ। আপোনালোকে জম্মু এণ্ড কাশ্মীৰৰ মেপখন এনেকৈ আঁকক। ধৰি লৈছোঁ এখন জম্মু এণ্ড কাশ্মীৰৰ মেপ। হ'ল, ফাৰ্ষ্টতে ইণ্ডাছখনৰ কথা কৈছোঁ। ইণ্ডাছখন ক'ৰ পৰা ওলায়? মানসৰোবৰৰ পৰা ওলায়। এই বস্তুবিলাক মানে কাৰেণ্ট এফেয়াৰ্ছত থকা বুলি নহয়, এই বস্তুবিলাক আমি মানসৰোবৰ লেকৰ পৰা ওলায়। হ'ল, যিটো মাউণ্ট কৈলাশত আছে, মাউণ্ট কৈলাশ, মাউণ্ট কৈলাশৰ মানসৰোবৰৰ পৰা যেতিয়া এই লেকখন ওলায় টিবেটৰ পৰা, ইণ্ডিয়াত যিটো পইণ্টত সোমায় সেইটোক কোৱা হয় ডেমচৌক, সেইটোক কোৱা হয় ডেমচৌক। ই ডেমচৌকত ইণ্ডিয়াত সোমায়। হ'ল, তাৰপিছত এইকণতে ই চাউথলৈ টাৰ্ণ কৰে, এনেকৈ টাৰ্ণিং এটা লয়। এইকণতে দুটা মাউণ্টেইন আছে, এইটো হৈছে লেহ আৰু তলত এটা মাউণ্টেইন আছে, এইটো হৈছে জাস্কাৰ। এই মাউণ্টেইনটোৰ মাজেৰে, এই দুটা মাউণ্টেইনৰ মাজেৰে এই ৰিভাৰখন এনেকৈ পাছ হৈ যায়, এনেকৈ পাছ হৈ যায় আৰু পাছ হৈ পেলাই বহুত বেকাকৈ ৰাখিছিল, এনেকৈ পাছ হৈ এনেকৈ চিধা এল অ' চিখন ক্ৰছ কৰি ওপৰলৈ গুচি যায়। অ'কে, এইকণতে ইয়াৰ চবতকৈ ডাঙৰ এই ট্ৰিবিউটেৰীখন ইয়াক লাগেহি, সেইখন হৈছে চিয়োক, চিয়োক ৰিভাৰখন ইয়াত লাগেহি। অ'কে, প্ৰথমতে চিয়োক ৰিভাৰখন লাগে, এইকণতে এল অ' চিখন আছে, সেই এল অ' চি সি ক্ৰছ কৰে, এখন এল অ' চি, ত' সি এল অ' চিটো ক্ৰছ কৰে আৰু এল অ' চিখন ক্ৰছ কৰি ওপৰত যায়। এইকণতে এটা টাৰ্ণিং লয় আৰু এই টাৰ্ণিংটোতে কি হয়, ইণ্ডাছে এটা জৰ্জ ফৰ্ম কৰে। জৰ্জ মানে হৈছে এই যে হেৰিবিলাকে যে আমাৰ ব্ৰহ্মপুত্ৰই যেনেকৈ ফৰ্ম কৰে, যে এনেকৈ এই টাৰ্ণিং এটা লৈ খুব জোৰেৰে তললৈ নামি আহে, বুজি পাইছোঁ? চ' এইকণতে গিলগিটখন আছে, আপোনালোকে গিলগিটৰ নাম শুনিছে, এই গিলগিটত ই এটা জৰ্জ ফৰ্ম কৰে। চ' এনেকৈ টাৰ্ণিং এটা লয়, শ্বাৰ্প টাৰ্ণিং এটা, শ্বাৰ্প টাৰ্ণিংটো লৈ ই তললৈ গুচি আহে আৰু গুচি আহি এনেকৈ পাকিস্তানত সোমায়, পাকিস্তানত সোমায় এই খাইবাৰ পাখতুন, এইখন হৈছে খাইবাৰ পাখতুন। চ' খাইবাৰ পাখতুনেদি আহি এনেকৈ তললৈ গৈ ই আৰবিয়ান চিত পৰি যায়। বুজি পাইছোঁ এইখিনি লাগে। হ'ল, এইকণৰ পৰা নেক্সট ৰিভাৰখন ওলায়। সেই ৰিভাৰখন ওলায় অনন্তনাগৰ পৰা অনন্তনাগ, বা এইটো কিছুমান জেগাত বেৰীনাগ বুলি কয়। কি ৰিভাৰখনৰ নামটো? অনন্তনাগৰ পৰা ওলোৱা ৰিভাৰখনৰ নামটো কি? এইকণতে পীৰ পাঞ্জালখন আছে, ত' ঝেলাম ৰিভাৰখন এনেকৈ ওলায়। ঝেলাম ৰিভাৰৰ ছাইডত প্ৰথমতে থকা লেকটোৰ নামটো কি? কি লেক প্ৰথমটো? সেইটোৱে ভুল হৈ গ'ল, ই প্ৰথমটোতে ডালটো আছে, ডাল লেক। নেক্সট এইকণতে শ্ৰীনগৰখন আছে, এইকণতে উলাৰখন আছে। এই ছিকুৱেঞ্চটো দৰকাৰ, ওপৰত উলাৰ, শ্ৰীনগৰ, ডাল লেক। হ'ল, আৰু এনেকৈ কৰি কৰি ই এই যিখন এল অ' চি, এল অ' চি এনেকৈ ক্ৰছ কৰে।
এলওসিখন এখন ঝেলামে এখন হচ্ছে ঝেলাম ঝেলামে কোনটো পজিশনত এলওসিখন ক্রস করে জানেন এই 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 পয়েন্টটোর নামটো কি জানেন এইটোৱে হচ্ছে উড়ি উড়ি নাম শুনিছে আপনার এই উড়ি উড়ি প্ৰবলেম নাই এইখনৰ পৰা এই মেপখন মই বেছি সৰু কৰিলো মানে ইয়াত ডাঙৰ কৰিব অকণ দিগদাৰটো মই আকৌ মেপখন অকণমান ডাঙৰ কৰি দিছো জম্মু কাশ্মীৰৰ মেপ হা মই জাষ্ট মানে মেপখন ডাঙৰ কৰিবৰ কাৰণে ট্ৰাই কৰিছোঁ মানে নহ'লে সৰু হৈ গৈছে এতিয়া এই তলৰ পৰা এই কণৰ পৰা দুখন ৰিভাৰ আহিছে এই কণৰ পৰা দুখন ৰিভাৰ আহিছে এখন হৈছে চান্দ্ৰা হ'ল এনেকৈ আহিছে আৰু এখন এই কণৰ পৰা আহিছে সেইখনৰ নাম হৈছে ভাগা এখন হৈছে চান্দ্ৰা এখন হৈছে ভাগা তো চান্দ্ৰাখন যে আহিছে এই চান্দ্ৰাখন আহিছে পিংক ভেলীৰ পৰা পিংক ভেলী আছে হিমাচল আৰু ভাগা এই দুখন লগ হৈ যিখন ৰিভাৰ বনিছে এই ৰিভাৰখনৰ নামটো কি চেনাব সেইকাৰণে চেনাবক চান্দ্ৰভাগা বুলি কয় বুজি পালোঁ চ' ই জম্মু কাশ্মীৰত সোমাই এনেকৈ গৈ পাকিস্তানত যেতিয়া সোমাইছে এইকণতে ই শিয়ালকোটখন পাইছে এইকণতে ই শিয়ালকোটখন পাইছে তো শিয়ালকোট প্ৰভিঞ্চেদি হৈ আহি পেলাই এই যিখন চেনাব চেনাবখন কাৰ লগত লগ লাগিছে এই ঝেলামৰ লগত লগ লাগিছে কি পইণ্টত লগ লাগিছে এই পইণ্টটোৰ নামটো কি ঝাং এই পইণ্ট হৈছে ঝাং চ' ঝাংগত ঝেলাম আৰু চেনাব এইখন হৈছে চেনাব এই দুইখন লগ লাগিছে বুজি পাইছোনে এইখিনিলৈকে নেক্সট যোনখন ৰিভাৰ একেলগে ইয়াতে আঁকি দিছোঁ লেতেৰা হৈছে যদিও নেক্সট যোনখন ৰিভাৰ সেই ৰিভাৰখন ওলাইছে বাৰাবাংগালৰ পৰা বাৰাবাংগালৰ পৰা ওলোৱা ৰিভাৰখনৰ নামটো কি এই ইয়াৰ ছাইডতে ৰোহটাং পাছটো আছে ৰোহটাং পাছ আছে এই কুলু হ'ল চ' ইয়াৰ পৰা সেই ৰিভাৰখন ওলাইছে আৰু ৰিভাৰখন ওলাই এনেকৈ পাকিস্তানত গৈ সোমাই গৈছে এইকণতে পাঞ্জাৱৰ যিটো পাঠানকোট সেই পাঠানকোট প্ৰভিঞ্চটো লাগিছে এইকণতে ওৱান অফ দি মষ্ট ইম্পৰ্টেণ্ট ভেলী এটা আছে কোনোবাই ক'ব নে এই ভেলীটোৰ নামটো কি ৰবিয়ে যিখন ক্ৰছ কৰি গৈছে হিমাচলৰ চাম্বা ভেলী মাজেৰে এই ৰবি ৰিভাৰখন গৈছে আৰু গৈ পেলাই ই পাকিস্তানৰ কোনখন প্ৰভিঞ্চৰ মাজেদি বৈ গৈছে ৰবি পাকিস্তানৰ ক'ৰ মাজেদি বৈ গৈছে লাহোৰ জিন্না জীয়াই থকাহেঁতেন মৰি গ'লহেঁতেন আপোনালোকে ইমান দেৰি ক'ব পৰা নাই কিয় চ' এইখন গৈ আকৌ আল্টিমেটলি কাৰ লগত লগ লাগিছে ঝেলামৰ লগত লগ লাগিছে যিটো পইণ্টত লগ লাগিছে সেই জেগাখনৰ নাম হৈছে চাৰাই সিন্ধু তো চাৰাই সিন্ধুত কি হৈছে এই দুইখন ৰিভাৰ আহি ইয়াত লগ লাগিছে আৰু লগ লাগি আল্টিমেটলি ই ক'ত গৈ পৰিছে ইণ্ডাছত গৈ পৰিছে যিটো পইণ্টত ই ইণ্ডাছত গৈ পৰিছে হ'ল এই পইণ্টটোত যে গৈ পেলাই ই অঁ প্ৰথমতে কি হৈছে অঁ ঠিকে আছে এই পইণ্টত চৰাই সিন্ধুত ই লগ লাগিছে এই পইণ্টটোতে লগ লাগিছে এই পইণ্টটোক নাম হয় পঞ্জনাথ এইটো ক'ত আছে পঞ্জনাথ ক'ত আছে নাই পাকিস্তানৰ যিটো মিঠানকোট শুনিছোঁ মিঠানকোট চ' সেই মিঠানকোটত যিটো পঞ্জনাথ তাত গৈ এই গোটেই ৰিভাৰকেইখন মিল হৈছেগৈ বুজি পালোঁ এইখিনিলৈকে বুজি পালোঁ চ' এটা কথা মনত ৰাখিম যিখন চেনাব সেই চেনাবখন হৈছে
ইন্ডাসৰ মেইন ট্ৰিবিউটৰি ওকে চিনাপখনত প্ৰথমতে কি লগ লাগিছে ঝেলাম নেক্সট কি লগ লাগিছে ৰবি তাৰ তলত কি লগ লাগিছে সুতলজ সুতলজখনৰ কাৰণে মোৰ জেগা নাই আপোনালোকে সুতলজখন নিজে আঁকি ল'ব এই মেপখন চবেই আঁকিব পাৰিলোঁ নে মই নেক্সট উইকত গোটেই ৰিভাৰ কেইখন আৰু গোটেই প্ৰভিঞ্চত থকা মাউণ্টেইন আৰু ইম্পৰ্টেণ্ট ৰিভাৰ কেইখনৰ এনেকৈ মেপখন আঁকি দিম আৰু আপোনালোকে সদায় ৰাতিপুৱা সেই মেপখন এবাৰ এবাৰ নিজৰ চকুৰে চাব খুবেই ইম্পৰ্টেণ্ট হয় এই মেপকেইখন যদি এইখন ৰবি হা যদি আপোনালোকৰ মেপৰ ওপৰত গ্ৰিপ থাকে ন মই এটা কথা গেৰেণ্টি দিওঁ আপোনালোকৰ 70-80% জিঅ'গ্ৰাফি শুদ্ধ হ'ব আৰু বাকী যে 20-30% থাকি গ'ল সেই 20-30% কেনেকৈ কভাৰ হ'ব জানেনে এই যে কাৰেণ্টত থকা বস্তুবিলাক যেনেকৈ আমি পঢ়িছোঁ আজি সেই তেনেকৈ যেতিয়া পঢ়ে তেতিয়া 20-30% কভাৰ হৈ যাব তো তেতিয়া আমাৰ জিঅ'গ্ৰাফি টান নালাগে বা বৌ নালাগে নহ'লে জিঅ'গ্ৰাফিত প্ৰব্লেম কি হ'ব যে আপুনি একঘেনীয়াকৈ পঢ়ি গৈ থাকিব নে আপুনি হিমালয় পঢ়িলে ব্ৰহ্মপুত্ৰ পঢ়িলে গংগা পঢ়িলে সেই বেছিক কিছুমান কথা পঢ়িব লাগিব কিন্তু তাৰপিছত সেইবোৰ পঢ়ি কমপ্লিট কৰাৰ পিছত আকৌ এইখিনি পঢ়িবলৈ ইমান ইমান লাগজাৰী নাই আমাৰ ওচৰত বুজি পাইছোঁ আৰু যেতিয়াবা দুটা ক্লাছ যেতিয়া হ'ব তেতিয়াতো আৰু সময় নাইকিয়া হৈ যাব চ' সেইকাৰণে মই আপোনাক ৰিকুৱেষ্ট কৰিছোঁ যে জিঅ'গ্ৰাফি পঢ়াৰ বেষ্ট হৈ হৈছে এক নম্বৰটো হৈছে মেপিং দুই নম্বৰটো হৈছে যে কাৰেণ্টত যিখিনি বস্তু আছে সেই কাৰেণ্টত থকা বস্তুখিনি আমি খুব ভালকৈ কভাৰ কৰিব লাগিব যিয়ে বস্তু মানে কাৰেণ্টত নাথাকিব লাগে যেনে ৰাছিয়া ইউক্ৰেইন ৱাৰৰ কাৰণে যি যি বস্তু নিউজত আছে ক্ৰিমিয়া ব্ৰিজ নিউজত আছে ইউক্ৰেইন পৰ্ট নিউজত আছে কিবাকিবি মানে মানে ৰিভাৰ নিউজত আছে সেই চববোৰ আমি জানিব লাগিব বুজি পালোঁ এই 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 হেৰিটোৰ নাম শুনিছোঁ আইলেণ্ডটোৰ নাম শুনিছোঁ এই আইলেণ্ডটো কাচ্চা থিভু কাচ্চা থিভু আইলেণ্ডৰ নাম শুনিছোঁ কোনোবাই হোৱাট ইজ কাচ্চা থিভু আইলেণ্ড কি হয় কাচ্চা থিভু আইলেণ্ড এইটো ক'ত আছে পাক ষ্ট্ৰেইটত আছে পাক ষ্ট্ৰেইটত আছে কিয় ইম্পৰ্টেণ্ট যে এইবাৰ কোল মিনিষ্ট্ৰীয়ে যে মিনিষ্ট্ৰী অফ কোল মিনিষ্ট্ৰী অফ কোলে ইয়াত বেষ্ট এংগেজমেণ্ট আইলেণ্ড হিচাপে মানে ৰেচপেক্টটো দিছে মানে বেষ্ট এংগেজমেণ্ট আইলেণ্ড ফৰ কিবা জেম পৰ্টেল এটা যে আছে গভমেণ্টৰ জেম পৰ্টেল গভমেণ্ট ই মাৰ্কেট সেই জেম পৰ্টেলৰ পৰা মানে প্ৰক্ৰিয়মেণ্ট কৰাৰ কাৰণে বা বাই কৰাৰ কাৰণে কিবাকিবি কাৰণে মানে এইটোৱে বেষ্ট এংগেজমেণ্ট এৱাৰ্ড পাইছে এৱাৰ্ড হ'ল চ' এই যিটো পৰ্ট সেই পৰ্টটো এই নিউজটোৰ কাৰণে ইম্পৰ্টেণ্ট হৈ গ'ল ক'ত আছে জানিব লাগিব হ'ল পাক ষ্টেটত আছে বুলি আপুনি জানিব লাগিব তাৰ ওচৰে পাজৰে কি আছে চব জানিব লাগিব হ'ল গতিকে এই বস্তুবোৰ তেনেকৈ কাৰেণ্টৰ বস্তুবোৰ দুই এটা জানিব লাগিব মানে যদি নাজানো তেতিয়াহ'লে আমি আকৌ সেই আগৰ প্ৰচেছটোত পঢ়ি থাকিলে নাহি চালিকা সেইটো কাৰণে সোনকালে বস্তুটো শেষ কৰি আগবাঢ়িব লাগে মানে বুজি পাইছোনে তো আজি মানে মই একচুৱেলি পঢ়াম বুলি ভবা নাছিলোঁ পঢ়োৱাৰ মোৰ মটিভটো নাছিলে মই খালি আপোনালোকক দেখুৱাইছিলোঁ যে পঢ়িব কেনেকৈ লাগে পঢ়িব কেনেকৈ লাগে সেই বস্তুটোহে আপোনালোকক দেখিব দেখুৱাব বিচাৰিছোঁ যেনে জিঅ'গ্ৰাফি ৰিলেটেড এটা স্কিম নিউজত আছে সেই স্কিমটোৰ নাম হ'ল এটমস্ফিয়াৰ এণ্ড ক্লাইমেট ৰিচাৰ্চ ৰিচাৰ্চ এছ ই এ আৰ দেই ৰিচাৰ্চ মডেলিং মডেলিং অবজাৰ্ভিং চিষ্টেম অবজাৰ্ভিং চিষ্টেম এণ্ড চাৰ্ভিচেছ এইটো এবাৰ নিউজত আছে এইটো হৈছে এক্ৰছ এক্ৰছ স্কিম
হল মিনিষ্ট্রি অফ আর্ট সায়েন্সে এই স্কিমটো রিসেন্টলি লঞ্চ কৰিছে। আৰু কিয় লঞ্চ কৰিছে এই স্কিমটোৰ পাৰপাছটো কি জানানে? এই স্কিমটোৰ পাৰপাছটো হৈছে যে যিবোৰ এটমস্ফিয়াৰিক সায়েন্স সেই এটমস্ফিয়াৰিক সায়েন্সৰ ওপৰত ষ্টাডি কৰা ইণ্ডিয়া এণ্ড ৱৰ্ল্ডত এটমস্ফিয়াৰিক সায়েন্সৰ ওপৰত ষ্টাডি কৰা এটমস্ফিয়াৰিক সায়েন্স প্ৰগ্ৰেম বা তেনেকুৱা হ'ল যেনেকৈ ৱেডাৰ হওক এটমস্ফিয়াৰিক সায়েন্স মানে কি হ'ব পাৰে ৱেডাৰ হ'ব পাৰে ক্লাইমেট হ'ব পাৰে তাৰ ওপৰত কি কৰা মানে ষ্টাডি কৰা বুজি পাইছোঁ। আৰু মিনিষ্ট্ৰি অফ আৰ্ট চায়েন্সে যিমানবিলাক সৰু সৰু স্কীম আছিলে য'ত ৱেডাৰ ষ্টাডি কৰে ক্লাইমেট ষ্টাডি কৰে চব ইয়াৰ আণ্ডাৰলৈ লৈ আহিছে হ'ল। আৰু ইয়াক ইমপ্লিমেণ্ট কৰাৰ দায়িত্ব কাক দিছে? আই এম ডি। ইয়াক ইমপ্লিমেণ্ট কোনে কৰিব? আই এম ডি ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্ট। তাৰ ফলত কি হ'ব যে তাৰ ফলত আমাৰ যিটো ৱেডাৰ ফৰকাষ্টিঙৰ কেপেবিলিটি ক'ত চাইক্লন আহিব কি হ'ব ফাৰ্মাৰখিনিৰ কাৰণে যিবোৰ বস্তু লাগে এই গোটেই বস্তুবোৰ আমি এফিচিয়েণ্টলি আমি প্ৰভাইড কৰিব পাৰিম। বুজি পাইছোঁ যেনে ক'ৰবাত ধুমুহা আহিব ক'ৰবাত মানুহ আঁতৰ কৰিব লাগে বৰষুণ আহিব ক্লাউড বাষ্ট হ'ব সেই বস্তুবোৰ নহয়। ইণ্ডিয়া মেট্ৰ'লজিকেল ডিপাৰ্টমেণ্ট ইণ্ডিয়ান মেট্ৰ'লজিকেল ডিপাৰ্টমেণ্ট মেট্ৰ'লজি মানে যি ৱেডাৰ ওপৰত আলোচনা কৰে বুজি পালোঁ এইখিনিলৈকে। চ' সেই তেনেকৈ মানে এই তেনেকৈ বস্তুবোৰ কভাৰ কৰিব লাগিব হ'ব। ৰিচেণ্টলি আন্দামান নিকোবৰত হেৰি আহিছিলে আৰ্থকুইক আহিছিলে আন্দামান নিকোবৰ কোনটো আইলেণ্ডত আহিছিল কিয় আহিছিল হ'ল আৰ্ক তাৰ টাৰ্ম ক'লে গভমেণ্টে আইলেণ্ড আৰ্ক ট্ৰেন্স ছিষ্টেম সেইটো সুধিব সেইটো কি হয় হ'ল ইণ্ডিয়া অষ্ট্ৰেলিয়ান প্লেটৰ চাবডাক্ট হৈছে বুলি কৈছে কি হয় ইণ্ডিয়ান অষ্ট্ৰেলিয়ান প্লেট সেই কথাবোৰ তেনেকৈ পঢ়িব লাগিব। চ' আন্দামান নিকোবৰটো পঢ়িলেই নহ'ব মানে আন্দামান নিকোবৰ লগত ৰিলেটেড কাৰেণ্টত কি কি বস্তু আছে সেইবোৰ ৰিলেট কৰি পঢ়িব লাগিব। চ' হ'ব আজিলে মই জাষ্ট আপোনালোকক আজি দেখুৱাইছোঁ যে আপোনালোকে নিজে যদি পঢ়ে তেতিয়া আপোনালোকে কি কি পঢ়িব মানে হ'ব কাইলৈ লগ পাম। ঠিক আছে ছাৰ থেংক ইউ। অ'কে ঠিক আছে ছাৰ থেংক ইউ। অ'কে ছাৰ অ'কে গুড নাইট। Thank you. Okay. Good night, sir.